আজিৰ ক্লাছটো একেবাৰে বেছিক ক্লাছ হয় যিসকলে ইংৰাজী শিকিবলৈ আৰম্ভ কৰিছে যিসকলে ইংৰাজী শিকিব বিচাৰে সিহঁতৰ কাৰণে বেছিক্যালি আজিৰ ভিডিঅ'টো বনোৱা হৈছে যে আমি ইংৰাজী শিকিবলৈ হ'লে প্ৰথমতে আমি কিছুমান সৰু সৰু শব্দৰ অৰ্থবিলাক বুজিব লাগিব আকৌ সেইবিলাকৰ ইউজবিলাক আমি জানিব লাগিব তো বন্ধুসকল যিসকলে ইংৰাজী শিকিব বিচাৰে বা ইংৰাজী শিকিবলৈ আৰম্ভ কৰিছে যিসকল বিগিনাৰ্ছ আছে সিহঁতৰ কাৰণে আজিৰ ভিডিঅ'টো বিশেষকৈ গুৰুত্বপূৰ্ণ হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব নিশ্চয় কিছুমান বস্তু বুজিব পাৰিব তো বন্ধুসকল এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ তো বন্ধুসকল ইয়াতে লক্ষ্য কৰক মই ইয়াতে লিখিছোঁ উই মানে হৈছে আমি এতিয়া আমি বাক্য কেনেকৈ বনাব পাৰোঁ ইয়াতে লক্ষ্য কৰক যে আমি খেলি আছোঁ এনেধৰণৰ বাক্যবিলাক যেতিয়া আমি ইউজ কৰিম এই ধৰণৰ বাক্যবিলাক আমি দৈনন্দিন জীৱনত ইউজ কৰোঁ তো তেতিয়া আমি বাক্যবিলাক এনেকৈ লিখিব লাগে যে আমি খেলি আছোঁ উই আৰ প্লেইং আমি পঢ়ি আছোঁ উই আৰ ষ্টাডিং আমি টিভি চাই আছোঁ উই আৰ ৱাচিং টিভি আমি নাচি আছোঁ উই আৰ ডেন্সিং তো বন্ধুসকল এই ধৰণেৰে আপোনালোকে বহুতো সেন্টেন্স গঠন কৰিব পাৰিব আৰু গঠন কৰিবলৈ চেষ্টা কৰিব তাৰ পাছত ইপিনে লিখিছোঁ আৱাৰ মানে হৈছে আমাৰ তো আমি বাক্য কেনেকৈ বনাব পাৰোঁ ইয়াতে লক্ষ্য কৰক এইখন আমাৰ গাড়ী দিছ ইজ আৱাৰ কাৰ এইটো আমাৰ ঘৰ দিছ ইজ আৱাৰ হাউচ এইখন আমাৰ চাহ বাগিচা দিছ ইজ আৱাৰ টি গাৰ্ডেন এইটো আমাৰ বিদ্যালয় দিছ ইজ আৱাৰ স্কুল এই ধৰণেৰে বেছিক্যালি আমি আৱাৰ শব্দটো ইউজ কৰিব লাগে তো নিশ্চয় বুজিব পাৰিছে আকৌ ইয়াতে লক্ষ্য কৰক আজ মানে হৈছে আমাক বা আমাৰ তো আমি কেইটামান উদাহৰণ লৈছোঁ ইয়াতে লক্ষ্য কৰক যে আমাৰ সৈতে আহা এই ধৰণৰ সেন্টেন্সবিলাক আমি প্ৰায় ইউজ কৰি থাকোঁ তো ইয়াতে লক্ষ্য কৰক যে আমাৰ সৈতে আহা কাম উইথ আছ এইটো আমাক দিয়া তো কিবা এটা বস্তু কথা কৈছে যে এইটো আমাক দিয়া যে গিভ ইট টু আছ আমাক কোৱা ধৰক কিবা এটা কথা ক'বলৈ কৈছে বা কিবা এটা ষ্টৰি ক'বলৈ কৈছে তেতিয়া আমি ধৰণে আমাক কোৱা আমাক দিয়া আমাৰ লগত বলা এই ধৰণৰ কথাবিলাক আমি ইউজ কৰি থাকোঁ তেতিয়া আমি আছটো ইউজ কৰিব লাগিব তো আমাক কোৱা টেল আছ তো নিশ্চয় বুজিব পাৰিছে আকৌ এইটোলৈ লক্ষ্য কৰা হি মানে হৈছে তেওঁ বা হি তো আমি বাক্য কেইটামান চাওঁ যে তেওঁ শুই আছে হি ইজ শ্লিপিং হি সাঁতুৰি আছে হি ইজ ছুইমিং তেওঁ খেলি আছে হি ইজ প্লেইং তেওঁ পঢ়ি আছে হি ইজ ষ্টাডিং তেওঁ গৈ আছে হি ইজ গোয়িং তেওঁ আহি আছে হি ইজ কামিং তেওঁ নাচি আছে হি ইজ ডেন্সিং তো বন্ধুসকল এই ধৰণে আমি বহুতো সেন্টেন্স গঠন কৰিব পাৰোঁ আৰু আপোনালোকে সেন্টেন্সবিলাক বনাবলৈ চেষ্টা কৰিব আৰু এইবিলাক আমি সদায় ইউজ কৰি থাকোঁ এইবাৰ এইটোলৈ লক্ষ্য কৰক হিজ মানে হৈছে তেওঁৰ বা তাৰ এইটো তাৰ কলম দিছ ইজ হিজ পেন এইটো তাৰ কলম এইখন তাৰ ঘৰ দিছ ইজ হিজ হাউচ আমি হিজটো ইউজ কৰিছোঁ এইখন তাৰ গাড়ী দিছ ইজ হিজ কাৰ তেওঁৰ গাড়ী এইখন তাৰ স্কুল দিছ ইজ হিজ স্কুল তেওঁৰ স্কুল তাৰ স্কুল তো এই ধৰণে আমি লিখিব লাগিব হিম মানে হৈছে তেওঁক বা তাক মই তাক দেখিছিলোঁ আই ছ হিম মই তাক কৈছিলোঁ আই টল্ড হিম তাক মাতা বা তেওঁক মাতা কল হিম তাক কোৱা টেল হিম তো এই ধৰণে আমি বাক্যবিলাক ইউজ কৰোঁ সি মানে হৈছে তাই পঢ়ি আছে she is studying তাই পঢ়ি আছে she is studying তাই নাচি আছে she is dancing she is dancing তাই শুই আছে she is sleeping she is sleeping তাই গান গাই আছে she is singing তাই খেলি আছে she is playing এই ধৰণে আমি বাক্যবিলাক ক'ব লাগে
her her মানে হৈছে তাইৰ বা তাইক যে মই তাইক চিনি পাওঁ যে I know her মই তাক জানো I know her তাইক কোৱা tell her তাইক কোৱা tell her তাইক মাতা call her তাইক মাতা call her dear মানে হৈছে সিহঁতৰ যে এইখন সিহঁতৰ ঘৰ this is their house এইখন সিহঁতৰ গাড়ী this is their car এইখন সিহঁতৰ বাগিচা this is their garden আমি দেয়াৰটো এনেকৈ ইউজ কৰিব লাগে them মানে হৈছে সিহঁতক মই সিহঁতক দেখিছিলোঁ I saw them মই সিহঁতক কৈছিলোঁ I told them মই সিহঁতক জানো I know them my মানে হৈছে মোৰ এইখন মোৰ কিতাপ this is my book এইখন মোৰ গাড়ী this is my car এইখন মোৰ স্কুল this is my school এইটো মোৰ বেগ this is my bag আকৌ ইয়াতে লক্ষ্য কৰক mine মানে হৈছে মোৰ কিন্তু অলপ ডিফাৰেন্স আছে বাক্য দুটালৈ লক্ষ্য কৰিব এইখন মোৰ কিতাপ আকৌ এই কিতাপখন মোৰ তাৰমানে জোৰপূৰ্বক কোৱা হৈছে যেতিয়া এই ধৰণৰ বাক্যবিলাক আমি ইউজ কৰোঁ তেতিয়া আমি মাইনটো লিখিব লাগে যে এই কিতাপখন মোৰ ডেট মিনছ এইখনেই হয় মোৰ তেতিয়া আমি কি লিখিব লাগে দিছ বুক ইজ মাইন এই গাড়ীখন মোৰ ইয়াতে লিখা আছিলে এইখন মোৰ গাড়ী আকৌ ইয়াত এই গাড়ীখন মোৰ ডেট মিনছ এইটোৱে মোৰ গাড়ী তেতিয়া আমি কি লিখিব লাগে দিছ কাৰ ইজ মাইন এইডাল কলম মোৰ দিছ পেন ইজ মাইন তো বন্ধুসকল নিশ্চয় বুজিব পাৰিছে মাইনটো আমি ক'ত ইউজ কৰোঁ মাইটো আমি ক'ত ইউজ কৰোঁ তো বন্ধুসকল এই ধৰণৰ আৰু বহুতো ৱাৰ্ড আছে যি ৱাৰ্ডবিলাকেদি আমি বহুতো চেণ্টেঞ্চ গঠন কৰিব পাৰোঁ আৰু ইংৰাজী শিকিবৰ কাৰণে অতিশয় হেল্পফুল হয় আৰু এইবিলাক আমাক লাগিবই যদি আমি ইংৰাজী শিকিব বিচাৰোঁ তো নেক্সট ভিডিঅ'ত আকৌ আমি এইবিলাকৰ ওপৰত আলোচনা কৰিম তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক যিসকলে ছাবস্ক্ৰাইব কৰা নাই তো এনেধৰণৰ ভিডিঅ'বিলাক পাবলৈ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি লওক